কৰ্মশালাত কণ কণ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই সন্দৰ্ভত যোগেন সূত্ৰধৰে এক প্ৰতিবেদন যুগুত কৰিছে, সেই প্ৰতিবেদন আগবঢ়াইছো। গোপাৰা জিলাৰ ৰামপুৰৰ এই মুহূৰ্তত মই উপস্থিত আছো আৰু এই ৰামপুৰত ইতিমধ্যে আৰম্ভ হৈছে এথনিক আৰ্ট ছচাইটি আৰু খেৰখা জৰা ফিল্ম উদ্যোগৰ মাজত এক সমন্বয় অনুষ্ঠান আৰু য'ত চিত্ৰকলা আৰু নাটকৰ মাজত এক সন্দৰ্ভৰ ভৰত ইয়াতে পৰ্যালোচনা কৰি থকা হৈছে আৰু এই পৰ্যালোচনা কৰাক লৈ ইতিমধ্যে সমগ্ৰ ৰাজ্যজুৰি ইতিমধ্যে ব্যাপক উলহ মালহৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখা গৈছে আৰু বিভিন্ন স্থানৰ পৰা ইয়াতে লগ লগত জড়িত লোকসকলে ইয়াত আহি পেলাই সমবেত হৈছেহি। তেওঁলোকে ইয়াত থকা কিছু কণ কণ শিশু আছে, কিছুমান লোক আছে যিসকলক তেওঁলোকে চিত্ৰকলা আৰু নাটকৰ সন্দৰ্ভত প্ৰশিক্ষণ আৰু কিছুমান কৰ্মশালাৰ আয়োজন কৰি পেলাই তেওঁলোকে শিক্ষা প্ৰদান কৰি আহিছে আৰু এই শিক্ষা গ্ৰহণ কৰাৰ কাৰণে ইতিমধ্যে গোৱালপাৰা জিলাৰ বিভিন্ন অঞ্চলৰ পৰা ইয়াত লোক উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু এইসকল লোকে ইতিমধ্যে আমি দেখিবলৈ পাইছো যে তেওঁলোকে এই মুহূৰ্তলৈকে তেওঁলোকে কৰি আছে আৰু এই ক্ষেত্ৰত একাংশ ব্যক্তি আছে যিসকলৰ জৰিয়তে ইয়াতে চিত্ৰকলা আৰু নাটকৰ সন্দৰ্ভত যি সমন্বয়টোৰ সন্দৰ্ভত পৰ্যালোচনা চলাই আছে তাৰে গুৰি ধৰা দুগৰাকী ব্যক্তি আছে। তেওঁৰ পৰা আমি কিছু কথা জনাৰ কাৰণে চেষ্টা কৰিম যে ইয়াতে আছে মানে চিত্ৰকলা লগত জড়িত এগৰাকী ব্যক্তি মুবিন দাবা হয় আৰু আপুনি ইয়াত যথেষ্ট চিত্ৰ সন্দৰ্ভত বিভিন্ন ধৰণৰ কৰ্মশালা অনুষ্ঠিত কৰি আছে, হঠাৎ ৰখাপাৰাৰ নিচিনা অতি ভিতৰুৱা এটা অঞ্চলত এই চিত্ৰকলাৰ নিচিনা এটা কৰ্মশালা অনুষ্ঠিত কৰি ইয়াৰ লোকসকলক কি কি আপোনালোকে দেখুৱাব বিচাৰিছে? প্ৰথম কথাটো হ'ল এথনিক আৰ্টিষ্ট ছচাইটি। এথনিক আৰ্টিষ্ট ছচাইটিৰ জন্মৰ উদ্দেশ্যটো হ'ল আমি আমাৰ ভিতৰুৱা গাঁওবোৰ আমি চিত্ৰকলাৰ জৰিয়তে এটা শিক্ষাৰ এটা জনজাগৰণৰ এটা মানে জনজাগৰণ সৃষ্টি কৰা। চিত্ৰকলাৰ মাধ্যমেৰে আমি বিভিন্ন কাম কৰিছোঁ, অসমৰ সৰ্ববৃহৎ মুকলি চিত্ৰকলাৰ প্ৰদৰ্শনী যোৱা 2015 চনৰ 31 জানুৱাৰী তাৰিখে শংকৰদেৱ কলাক্ষেত্ৰত প্ৰদৰ্শন কৰা হৈছিলে। তাৰপিছত অসমৰ বিভিন্ন ঠাইত উল্লেখযোগ্য ঠাইত আৰু কলকাতাতো ফকাচন্দা ৰাভা সম্পৰ্ক মানে বিষয়ত এই চিত্ৰকলা প্ৰদৰ্শন হৈছে। এটা উদ্দেশ্যটো হ'ল আমাৰ ভিতৰুৱা অঞ্চল তথা বিভিন্ন জনগোষ্ঠীৰ লুকাই থকা যিবিলাক কলা সংস্কৃতি সেইবিলাক চিত্ৰকলাৰ মাধ্যমেৰে পোহৰলৈ অনা। এতিয়াও তেনেকুৱা বহুত বিষয় লুকাই আছে, সেইবিলাক আমি ওপৰলৈ অনাৰ চেষ্টা কৰি আছোঁ চিত্ৰকলাৰ মাধ্যমেৰে। সেয়েহে আমি 2012 চনৰ 8 জুলাই তাৰিখে আমি প্ৰতিষ্ঠিত কৰিছিলোঁ এথনিক আৰ্টিষ্ট ছচাইটি আৰু যিবিলাক কাম কৰি আছোঁ আমি চব কনষ্ট্ৰাকটিভমূলক কাম কৰি আহিছোঁ আৰু ৰাইজৰ যথেষ্ট সঁহাৰি পাইছোঁ, গাঁৱৰ ৰাইজৰ যথেষ্ট সঁহাৰি আছে। আমি সেই ৰাইজৰ মৰমেৰে আমি আগবাঢ়িব চেষ্টা কৰিছোঁ। হয়, সঁচাকৈ ক'ব লাগিব যে গোৱালপাৰা জিলাৰ ৰখাপাৰাৰ নিচিনা এখন গাঁও যে অত্যন্ত ভিতৰুৱা অঞ্চলৰ গাঁও, এইখন গাঁওখনত যি চিত্ৰকলা নাটকৰ মাজত সমন্বয় ৰচনা কৰাৰ কাৰণে এক প্ৰয়াস চলাই আছে, এই প্ৰয়াসৰ ক্ষেত্ৰত বিশেষকৈ জনজাতীয় আৰু অন্যান্য জনগোষ্ঠীয় লোকসকলৰ মাজত যিবিলাক প্ৰতিভা লুকাই আছে এই লুকাই থকা প্ৰতিভাবিলাকক লোকসমাজৰ মাজত উলিয়াই অনাৰ প্ৰয়াসৰে এনেধৰণৰ কৰ্মশালা অনুষ্ঠিত কৰা হৈছে আৰু বিশেষকৈ নাটকৰ ক্ষেত্ৰত কিছু সংখ্যক এনে লোক আছে যিসকলে গাঁৱৰ ভিতৰতে বা অত্যন্ত ভিতৰ অঞ্চল তেওঁলোকে বিভিন্ন অভিনয় প্ৰতিভা লুকাই আছে আৰু তেওঁলোকে গাঁৱৰ মাজতে সীমাবদ্ধ আছে, সেইসকল লোকক অসমৰ লগতে ভাৰতবৰ্ষৰ পৰ্যায়ত তেওঁলোকে উজ্জ্বলিত কৰি তোলাৰ প্ৰয়াসেৰে তেওঁলোকে ইয়াতে কৰ্মশালা অনুষ্ঠিত কৰিছে আৰু এই কৰ্মশালাৰ লগত জড়িত এগৰাকী ব্যক্তি আছে যিগৰাকী ব্যক্তিয়ে কৰ্মশালা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত যথেষ্ট ভূমিকা আছে, যে খেৰখা জৰা ফিল্ম উদ্যোগৰ সহায়ত এই অনুষ্ঠানটো অনুষ্ঠিত কৰা হৈছে। এয়া হ'ল ধ্ৰুৱ নাৰায়ণ ৰাভা, তেওঁৰ পৰা কিছু জনাৰ কাৰণে চেষ্টা কৰিম যে আপোনালোকে নাটকৰ জৰিয়তে এনে কিছুমান শিল্পী আছে যিসকলে উলিয়াই অনাৰ কাৰণে আপোনাৰ প্ৰয়াস চলাইছে, এই প্ৰয়াসটোৰ ক্ষেত্ৰত আপোনালোকে কেনেধৰণে এই উদ্যোগটো ল'বলগীয়া হ'ল? প্ৰথম কথা, আপোনালোকে ইয়াত অহাৰ কাৰণে মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোকে আমাৰ মানে নতুন বৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এতিয়া আমাৰ গোৱালপাৰা জিলাখন সংস্কৃতি ক্ষেত্ৰত মানে চহকী বুলি ক'বই লাগিব, কিন্তু আমাৰ ইয়াত থকা গোৱালপাৰা জিলাত থকা বিভিন্ন জনগোষ্ঠী কিন্তু এতিয়াও মানে পোহৰত অহা নাই। যিখিনি মানুহ বা যিখিনি কথা বাহিৰৰ মানুহে জানিব লয় সেইখিনি এতিয়াও মানে পোহৰলৈ অহা নাই। ইয়াতে গোৱালপাৰা জিলাত
ক'ব লাগিলে আমাৰ সংস্কৃতিগতভাৱে নাটকেই হওক বা চিত্ৰকলাই হওক বা তেনেকৈ চিনেমাই হওক, কিন্তু বহুত প্ৰতিভাৱান ব্যক্তি আমাৰ ইয়াত আছে, কিন্তু আমাৰ ইয়াত পৰিৱেশ এটা গঠন নোহোৱাৰ কাৰণে, সৃষ্টি নোহোৱাৰ কাৰণে হয়তো সেই প্ৰতিভাবিলাক আমি পোহৰলৈ আনিব পৰা নাই। গতিকে আমি এইবাৰ চিন্তা কৰিছোঁ আমাৰ এথনিক আৰ্টিষ্ট ছচাইটি মুভিন ডাভৰ নেতৃত্বত যিটো আছে আৰু মোৰ নেতৃত্বত যিটো কেৰেখাজৰ ফিল্মছ আছে, আমি চিন্তা কৰিছোঁ আমি দুটা সংগঠনৰ উদ্যোগত এটি চিনেমা আৰু কলা ইয়াৰ মাজত কি সম্পৰ্ক থাকিব পাৰে আৰু এই চিনেমা কেনেকৈ বনাব পাৰি, কেনেকৈ মানে পৰিচালনা কৰিব পাৰি, কেনেকৈ মানে সম্পাদনা কৰা যায়, এই গোটেইখিনি কথা আমি আলোচনা কৰিবৰ কাৰণে আমি ইয়াতে এই কৰ্মশালাৰ আয়োজন কৰিছোঁ। আৰু এই কৰ্মশালাত কমেও 100 প্ৰশিক্ষাৰ্থী আমি লৈছোঁ, ইয়াতে বেছি লোৱা নাই আমি ইয়াৰ। আৰু এই প্ৰশিক্ষক হিচাপে আমাৰ ইয়াত উপস্থিত আছে বাংলাদেশৰ পৰাও আহিছে, তাৰপিছত কলকাতাৰ পৰা এজন মানে বিখ্যাত চলচ্চিত্ৰ শিল্পী পৰিচালক আহিছে, গুৱাহাটীৰ পৰাও আহিছে। গতিকে আমি চেষ্টা কৰিছোঁ কি আমাৰ এই অঞ্চলত থকা সুপ্ত প্ৰতিভাবিলাক যেন আমি এই উলিয়াই নিব পাৰোঁ, তাৰ কাৰণে আমি এইখিনি চেষ্টা কৰিছোঁ আৰু পৰৱৰ্তী সময়তো সেইটো আমাৰ নিশ্চয় প্ৰচেষ্টা থাকিব। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে অকল অসমৰে নহয়, সুদূৰ বাংলাদেশ আৰু কলকাতাৰ পৰা এনে কিছুমান নাটকৰ লগত জড়িত বা চিনেমাৰ লগত জড়িত পৰিচালক আছে আৰু কলা কৌশলী আছে যিসকলে ইয়াতে প্ৰশিক্ষণ প্ৰদান কৰিছে, আৰু এই প্ৰশিক্ষণ প্ৰদান স্থলীত যথেষ্ট উপস্থিত হৈছে আৰু ইয়াৰ গোটেই সামগ্ৰীৰ পৰিৱেশটো দেখুৱাইতে সতীৰ্থ সংগ্ৰহ ডালিমে। ইয়াৰ হল আৰ্টিক এথনিক আৰ্ট ছচাইটিৰ এটা চৌদিশৰ পৰিৱেশ, এই চৌদিশৰ পৰিৱেশ ইতিমধ্যে কিছু বাহিৰত দেখিবলৈ পোৱা গৈছে, যদিও এনে ঠায়ে ঠায়ে কৰ্মশালা অনুষ্ঠিত হৈ আছে, চিত্ৰাংকন বা চিত্ৰৰ লগত জড়িত কিছুমান কৰ্মশালাও অনুষ্ঠিত হৈ আছে, সেইবিলাক আমি দেখিব।